তে আছু আও এক বড়্য ৰাজ্যৰে প্ৰবল বৰ্ষা নাই আকলন কৰে বিভাগ তেবে ওড়িশাৰে কেও তাৰিখে লেণ্ডফল কৰিব কণ ৰূৰ্ণ অপডেট জানিব ভিডিঅ'কু শেষ পৰ্যন্ত দেখা তা সৈতে এই চেনেল যদি নূ কৰি আ এবে এই চেনেলটো সবসক্ৰাইব কৰি পাখে আছোবা ঘণ্টিচিহ্ন দবাই দিয়া তে পূৰ্ববিহাৰ পশ্চিমবংগ আৰু ছিকিম উপেৰে লঘুচাপেত্ৰ সৃষ্টি হৈছিল এৰ প্ৰভাৱে আচন্ত তিনিদিন পৰ্যন্ত ৰাজ্যৰে বৰ্ষা ও বজ্ৰপাতৰ সম্ভাৱনা ৰূৱনেশ্বৰস্থিত আঞ্চলিক পাণিপাগ বিজ্ঞান কেন্দ্ৰ পক্ষচনা দিয়া যায় তাৰপিছ আচন্ত চৌবিছ ঘণ্টা ৰাজ্যৰে উনৈছ জিলা কোনো বিজুঘ বৰ্ষা সম্ভাৱনা ৰৈ বাশ্বৰ ভদ্ৰক যাচপুৰ কেন্দ্ৰপড়া কটক জগতপুৰ পুৰী খোৰ্ধা নয়াগড় গঞ্জাম গজপতি কেন্দুজৰ ময়ুৰভঞ্জ কোৰাপুট মালকানগিৰি কন্ধমা ৰায়াগ অনুগুল ঢেঙানা জিলা য়েলো আৰ্ণিং জাৰি কৰা সাত আঠ তাৰিখ মধ্য কোৰাপুট মালকানাগিৰি নৱৰংপুৰ কলাহি কন্ধম বৌদ্ধ অনুগু ঢেঙানা কেন্দুজৰ ময়ুৰভঞ্জ বালৰ ভদ্ৰক জিলাৰে ବର୍ଷା ଓ ବଜ୍ରପାତର ସମ୍ଭାବନା ରହିଛି ତେବେ ଏସବୁ ଜିଲ୍ଲାଗୁଡ଼ିକୁ ୟେଲୋ ୱାର୍ଣ୍ଣିଂ ମଧ୍ୟ ଜାରି କରାଯାଇଛି ସେପଟେ ଆସୁଛି ଆଉ ଏକ ବାତ୍ୟା ଓଡ଼ିଶା ମୁହାଁ ହେବା ଆଶଙ୍କା ସୃଷ୍ଟି ହୋଇଛି ତେବେ ଅକ୍ଟୋବର ଦଶ ବେଳକୁ ପୂର୍ବ କେନ୍ଦ୍ରୀୟ ବଙ୍ଗୋପସାଗର ପାର୍ଶ୍ୱବର୍ତ୍ତୀ ଉତ୍ତର ଆଣ୍ଡାମାନ ସାଗରରେ ଏକ ଲଘୁଚାପ କ୍ଷେତ୍ର ସୃଷ୍ଟି ହେବାର ସମ୍ଭାବନା ରହିଛି ଯାହା ପରବର୍ତ୍ତୀ ସମୟରେ ଘନୀଭୂତ ହୋଇ ଗଭୀର ଅବପାତ ଓ ପରେ ସାମୁଦ୍ରିକ ଘୂର୍ଣ୍ଣିଝଡ଼ର ରୂପ ନେଇପାରେ ବୋଲି ପାଣିପାଗ ବିଜ୍ଞାନୀମାନେ ଆକଳନ କରିଛନ୍ତି ତେବେ ସମ୍ଭାବ୍ୟ ବାତ୍ୟା ବାର ତାରିଖ ରାତି କିମ୍ବା ତେର ତାରିଖ ସକାଳ ମଧ୍ୟରେ ଉପକୂଳ ଅତିକ୍ରମ କରିବାର ବୋଲି ବିଭିନ୍ନ ମଡ଼େଲ୍ରୁ ଆକଳନ କରୁଛନ୍ତି ତେବେ ପ୍ରାଥମିକ ଆକଳନ ଅନୁସାରେ ଏହି ସାମୁଦ୍ରିକ ଝଡ଼ ଗୋପାଳପୁର ପୁରୀ ମଧ୍ୟରେ ସ୍ଥଳଭାଗ ଅତିକ୍ରମ କରିବାର ଆଶଙ୍କା ରହିଛି ତେବେ ଆମେରିକାର ଜିଏସ୍ଏସ୍ ମଡ଼େଲ୍ ଏବଂ ୟୁରୋପର ଏସିଏମ୍ ଡବ୍ଲ୍ୟୁଏଫ୍ ମଡ଼େଲ୍ ଏହି ଲଘୁଚାପ କ୍ଷେତ୍ର ଘନୀଭୂତ ହୋଇ ବାତ୍ୟା ପରିଣତ ହୋଇପାରେ ବୋଲି ସେ ମଧ୍ୟ ପ୍ରକାଶ କରିଛନ୍ତି তে অনুৰূপ ভাৱে গত তিৰিছ চেপ্টেম্বৰ ভাৰতীয় পাণিপাগ বিভাগৰ বিস্তাৰিত পৰ আকৰে মিতীয় সপ্তাহেৰে প্ৰথম আপ্দৰে গোটেই লঘুচাপ ক্ষেত্ৰৰে পূৰ্বানুমান কৰা পূৰ্বৰ দুই হাজাৰ অক্টোবৰ এঘাৰৰে তিল দুই হাজাৰ তেৰ অক্টোবৰ বাৰ তাৰিখে ফাইলন দুই হাজাৰ চৌদ অক্টোবৰ বাৰৰে হুড়হুড ভতা সৃষ্টি হৈ উড়া বেপক ক্ষয় ক্ষতি ঘটাইছে তে সম্ভাৱ্য বা্যা এঘাৰ তেৰ তাৰিখ অক্টোবৰ মধ্য ওড়া উপকূল পহঁচিবাৰ আশংকা থাৰু ଅକ୍ଟୋବର ମାସରେ ବାତ୍ୟା ସୃଷ୍ଟି ଓ ଓଡ଼ିଶା ସହିତ ଏହାର ନିବିଡ଼ତାକୁ ମଜବୁତ କରୁଛି ତେବେ ଆଗକୁ ବାତ୍ୟାର ପ୍ରଭାବ କ'ଣ ରହିବ ଓଡ଼ିଶାରେ ଜାଣିବା ପାଇଁ ଆମ ଚ୍ୟାନେଲ୍କୁ ଏବେ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ ଏବଂ ପାଖରେ ଆସୁଥିବା ଘଣ୍ଟି ଚିହ୍ନକୁ ଦବାଇ ଦିଅନ୍ତୁ